আমি অসম সংখ্যালঘু জাতীয় পরিষদে তরফৰ পৰা আজি নগাঁও সদর থানাত হিন্দু বীর সেনা নামৰ সংগঠনৰ বিৰুদ্ধে নগাঁও সদর থানাত আমি গোচৰ ৰুজু কৰিছোঁ। কাৰণ তেখেতে জাতিৰ পিতা মহাত্মা গান্ধীক হত্যাকাৰী বুলি আখ্যা দিছে। ইয়াৰ লগতে তেখেতে কৈছে যে ভাৰতৰ যিটো ৰাষ্ট্ৰীয় সংগীত ভাৰতৰ শান, এইটো ইংৰাজে ৰচনা কৰা, ইয়াত জাতীয় পতাকাৰ তলত গোৱাৰ কোনো যুক্তি নাই। আৰু লগতে তেওঁ কথাটো কৈছে যে ভাৰতৰ যিটো সংবিধান, এই সংবিধান ইংৰাজে ৰচনা কৰা, এই সংবিধান ভাৰতে দলিয়াই পেলাই দিব লাগে। আৰু আমাৰ ভাৰতবৰ্ষৰ প্ৰথমজন প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুদেৱক তেখেতক লাভজেহাদৰ নায়ক বুলি কৈছে। আৰু সেই ভাৰতবৰ্ষৰ এনে অপমান কৰাৰ কাৰণে বিশ্বৰ দৰবাৰত আজি ভাৰতবৰ্ষ লজ্জিত হৈছে, আমি অসমো লজ্জিত হৈছোঁ। গতিকে আমি অসম চৰকাৰক দাবী জনাইছোঁ এই গোচৰৰ জৰিয়তে এই হিন্দু বীৰ সেনাৰ সেই নায়কজনক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে। তাৎপৰ্যপূৰ্ণ বিষয় এইটোৱে আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই ক'ব বিচাৰিছোঁ। হিন্দু বীৰ সেনাৰ সেই নায়কজন আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেৱৰ লগত চেলফিত ফটো উঠাই ছ'চিয়েল মিডিয়াত এই বাতৰিৰ জৰিয়তে প্ৰচাৰ কৰি আছে। গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অতি সোনকালে তেখেতক গ্ৰেপ্তাৰ কৰি উচিত ব্যৱস্থা ল'ব লাগে। মই এই মন্তব্যটো যোৱাকালি এটা ব্যক্তিগত চেনেলত প্ৰচাৰ হোৱা মই দেখা পাই মই আজি নগাঁও সদর থানাত গোচৰ ৰুজু কৰিছোঁ। তেওঁ সংগঠনৰ কি দায়িত্বত আছে সেইটো প্ৰকাশ পোৱা নাই। তেওঁ সংগঠনৰ বেনাৰ লগাই পেলাই তেখেতে প্ৰেছৰ আগত, মানে সংবাদ মাধ্যমৰ আগত তেখেতে বক্তব্য দি আছে। তেওঁৰ নামটো কি? আয়ুষ্কাই পাঠক। মই আজি তেখেতৰ ওপৰত মই গোচৰ ৰুজু কৰিছোঁ। আৰক্ষীয়ে আশ্বাস দিছে যে আমি অতি সোনকালে তদন্ত কৰিম।